हेलो फ्रेंड्स, वेलकम टू आसाम गवर्नमेंट एग्जाम प्रिपरेशन यूट्यूब चैनल। और आज मैं समाज विज्ञान माने सोशल साइंस किसान प्रश्न अपना सहित आलोचना करम। भिडियो आम सौर जगतर विभिन्न ग्रह उपग्रह विषय आलोचना करम। टेट और विभिन्न सरकारी परीक्षा समूह बी एड और डी एल एड एंट्रेन्स परीक्षा समूह एने प्रश्न प्राय थका देखा पा जाए। आज भिडिओ आरम्भ करूँ। तो आज आम प्रथम प्रश्न तो सौर जगत ग्रह कईटा और कि यार शुद्ध उत्तर तो सौर जगत ग्रह से आठटा और सीकटा हल बुध शुक्र पृथ्वी मंगल बृहस्पति शनि यूरेनास और नेपच्यून। तक द्वित प्रश्न कौन ग्रहक पृथ्वी जमज बोला शुक्र ग्रहक पृथ्वी जमज बोला है। আমাৰ আজি তৃতীয়টো প্ৰশ্ন হৈছে সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটো কি? শুদ্ধ উত্তৰটো হৈছে বুধ। সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটো হৈছে বুধ। ইয়াৰ পিছত আমাৰ চাৰি নম্বৰ প্ৰশ্নটো হৈছে সৌৰ জগতৰ আটাইতকৈ সৰু গ্ৰহ কোনটো? উত্তৰ হৈছে বুধ। বুধ হৈছে সৌৰ জগতৰ আটাইতকৈ সৰু গ্ৰহ। আমাৰ আজি পাঁচ নম্বৰ প্ৰশ্নটো হৈছে সৌৰ জগতৰ আটাইতকৈ গৰম গ্ৰহ কোনটো? আপোনালোকে জানে গৰম গ্ৰহ কোনটো? শুক্ৰ হৈছে সৌৰ জগতৰ আটাইতকৈ গৰম গ্ৰহ। ইয়াৰ পিছত আজিৰ আমাৰ ছয় নম্বৰ প্ৰশ্নটো হৈছে সৌৰ জগতৰ কোনটো গ্ৰহৰ ঘনত্ব বেছি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে পৃথিৱী। পৃথিৱীৰ যিটো মানে সৌৰজগতৰ গ্ৰহসমূহৰ ভিতৰত ঘনত্ব বেছি। সাত নম্বৰ প্ৰশ্নটো হৈছে নীলা গ্ৰহ বুলি কাক কোৱা হয়? নীলা গ্ৰহ বুলি পৃথিৱীক কোৱা হয়। আঠ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ওচৰত থকা তৰাটো কি? সেইটো হৈছে প্ৰক্সিমা চেঞ্চুৰী। প্ৰক্সিমা চেঞ্চুৰী হৈছে পৃথিৱীৰ আটাইতকৈ ওচৰত থকা তৰা। ইয়াৰ পিছত আমাৰ আজি ন নম্বৰ প্ৰশ্নটো হৈছে ৰঙা গ্ৰহ বুলি কাক কোৱা হয়? ৰঙা গ্ৰহ বুলি মংগল গ্ৰহক কোৱা হয়। আমাৰ নেক্সট দহ নম্বৰ প্ৰশ্নটো হৈছে সৌৰ জগতৰ কোনটো গ্ৰহৰ উপগ্ৰহ নাই? সেইটো হৈছে বুধ আৰু শুক্ৰ। এই দুটা গ্ৰহৰ কোনো ধৰণৰ উপগ্ৰহ নাই। মংগল গ্ৰহৰ উপগ্ৰহ দুটা কি কি? সেইটো হৈছে ফবছ আৰু ডিমছ। মংগল গ্ৰহৰ উপগ্ৰহ দুটা হ'ল ফবছ আৰু ডিমছ। ইয়াৰ পিছত বাৰ নম্বৰ প্ৰশ্নটো হৈছে কোন চনত ভাৰতৰ শ্ৰীহৰিকোটৰ পৰা চন্দ্ৰায়ন ওৱান মানে চন্দ্ৰায়ন এক চন্দ্ৰলৈ প্ৰেৰণ কৰিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে 2008 চনৰ 22 অক্টোবৰত। ইয়াৰ পিছত আমাৰ তেৰ নম্বৰ প্ৰশ্নটো হৈছে কোন চনত প্লুটোক গ্ৰহ বুলি অস্বীকাৰ কৰিছিল? ইয়াৰ আগলৈকে আপোনালোকে মনত ৰাখিব প্লুটোক গ্ৰহৰ হাৰিত ৰখা হৈছিল। এইটো শুদ্ধ উত্তৰটো হৈছে 2006 চনত। 2006 চনত প্লুটোক গ্ৰহ বুলি অস্বীকাৰ কৰিছিল, কিন্তু ইয়াৰ আগলৈকে কিন্তু প্লুটোক গ্ৰহৰ হাৰিত ৰখা হৈছিল। এইটো আপোনালোকে মনত ৰাখিব। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে কোনটো গ্ৰহৰ আটাইতকৈ বেছি উপগ্ৰহ আছে? সেইটো হৈছে শনি। কিমানটা আছে উপগ্ৰহ? 82টা। 82টা উপগ্ৰহ আছে কাৰ? শনিৰ। পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে শনিৰ আটাইতকৈ ডাঙৰ উপগ্ৰহটো নাম কি? আৰু ইয়াৰ উত্তৰটো হৈছে টাইটন। ইয়াৰ পিছত আজি আমাৰ ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে শব্দগ্ৰহ এষ্ট্ৰেলছ কোন দুটা গ্ৰহৰ মাজত দেখা যায়? তো শব্দগ্ৰহ এষ্ট্ৰেলছ যিটো কোন দুটা গ্ৰহৰ মাজত দেখা যায়, এইটো হৈছে মংগল আৰু বৃহস্পতিৰ মাজত। সোতৰ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীত মুঠ কিমানডাল দাৰ্ঘিমা ৰেখা কল্পনা কৰা হৈছে? পৃথিৱীত মুঠ 360টা দাৰ্ঘিমা ৰেখা কল্পনা কৰা হৈছে। আজি আমাৰ ওঠৰ নম্বৰ আৰু লাষ্ট প্ৰশ্নটো হৈছে যে বেলিৰ পোহৰ পৃথিৱীত পৰিবলৈ কিমান সময় লাগে? মানে সূৰ্যৰ পোহৰত পৃথিৱীত পৰিবলৈ কিমান সময় লাগে? সেইটো হৈছে 8 মিনিট 16 ছেকেণ্ড। কিছুমান কিতাপত 8 মিনিট 20 ছেকেণ্ড লৈছে, কিন্তু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 8 মিনিট 16 ছেকেণ্ড। আৰু আজি যিটো লাষ্ট কুৱেশ্যন আছে সেইটো আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। আপোনালোকে যদি জানে কুৱেশ্যনটো আপোনালোকে আনচাৰটো কমেণ্টত জনাব যে পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব কিমান, আপোনালোকে জানেনে? যদি জানে উত্তৰটো কমেণ্টত জনাব।
আৰু যদি নাজানো এবাৰ আপোনালোকে গুগলত সার্চ কৰি চাব যে পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব কিমান। তো ফ্ৰেণ্ড যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু যদি মোৰ এই চেনেলটোত আপোনালোকে নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰি দিব যাতে মই আপলোড কৰা প্ৰতিটো ভিডিঅ' আপোনালোকে পোনপ্ৰথমে লাভ কৰে। ধন্যবাদ।